নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ইউটিউব চেনেল কুমাৰ প্ৰচণ্ড আসামলৈ। শিক্ষা বিভাগৰ এটা গুৰুত্বপূৰ্ণ শেহতীয়া খবৰ দিব বিচৰা হৈছে, সেইটো হৈছে যে মিছন ডাইৰেক্টৰ এছ এছ এ অৰ্থাৎ সৰ্বশিক্ষা অভিযান আৰু আৰ এম এছ এ ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযান মিছনৰ যি ডাইৰেক্টৰ আছে বি কল্যাণ চক্ৰৱৰ্তী ডাঙৰীয়া, তেখেতে অসমৰ প্ৰতিখন জিলাৰ ইঞ্চপেক্টৰলৈ এই নিৰ্দেশনাটো দিছে। ক'ভিড নাইণ্টিনৰ কাৰণে কিছু কাৰ্যকৰী হোৱাত পলম হৈ গৈছে। বিষয়টো হৈছে ইমপ্লিমেণ্টেশ্যন অফ স্কিম অন ফ্ৰী ইউনিফৰ্ম টু দ্য ষ্টুডেণ্টছ অফ ক্লাছ 9 and 10 এণ্ড ছাবমিশ্যন অফ বেনিফিচিয়াৰী ডিটেইলছ ৰিগাৰ্ডিং। ইয়াতে ৰেফাৰেঞ্চ দুটা দিছে গভৰ্ণমেণ্টৰ দুখন নটিফিকেশ্যন উল্লেখ কৰি। আৰু ইয়াতে মই আপোনালোকক যিকেইখন ইয়াতে অফিচিয়েল লেটাৰ দেখুৱাইছোঁ সেইকেইখন আপোনালোকে সম্পূৰ্ণভাৱে পাব কুমাৰ বসন্ত আসাম নামৰ ফেচবুকৰ পেজটোত। গতিকে কুমাৰ বসন্ত আসাম নামৰ ফেচবুকৰ পেজটো আপোনালোকে চাৰ্চ কৰিব, লাইক কৰিব, ফ'ল' কৰিব আৰু সেই পেজটোত এই বস্তুখিনি আপলোড কৰা থাকিব। এই ডকুমেণ্টছখিনি আপোনালোকে সেইখিনি তাৰপৰা লৈ ল'ব পাৰিব। এতিয়া মূল কথাটো হৈছে যে নৱম আৰু দশম শ্ৰেণীৰ ইউনিফৰ্মৰ কাৰণে প্ৰত্যেক স্কুলৰ যি এছ এম ডি চিৰ বেংক একাউণ্ট আছে সেই একাউণ্টত ইতিমধ্যে ইউনিফৰ্মৰ টকা দিয়া হ'ল। এতিয়া সেই ইউনিফৰ্ম কেনেধৰণে নিৰ্মাণ কৰিব লাগিব অফিচিয়েল গাইডলাইন দিছে আৰু সেইমতে সকলো মানে চৰকাৰী নীতি নিৰ্দেশনা অনুসৰি এই কামখিনি কৰিবৰ কাৰণে শিক্ষা বিভাগৰ পৰা নিৰ্দেশনা আহিছে। আৰু ক'ভিড নাইণ্টিনৰ কাৰণে এইখিনি অৰ্ডাৰ যদিও ফেব্ৰুৱাৰী মাৰ্চতে আছিলে কাৰ্যকৰী হওঁতে এতিয়া দেৰিকৈ হৈছে। ইয়াতে 6 পৃষ্ঠাৰ অৰ্ডাৰ আছে আৰু বিভিন্ন ফৰ্মেট আছে, গাইডলাইন আছে। গতিকে এই খবৰটোৱে মই আপোনালোকক দিলোঁ। ভিডিঅ'টো শ্বেয়াৰ কৰক কাৰণ বহুতো হাইস্কুলৰ হয়তো প্ৰধান শিক্ষকে গম নাপাবও পাৰে। নৱম আৰু দশম শ্ৰেণীৰ বিনামূলীয়া যি ইউনিফৰ্মৰ টকা ইতিমধ্যে স্কুলৰ একাউণ্টত দিলে আৰু এতিয়া ছাত্ৰ ছাত্ৰীসকলক ইউনিফৰ্মৰ ব্যৱস্থা কৰিবলৈ প্ৰয়োজনীয় নীতি নিৰ্দেশনা অনুসৰি ইউনিফৰ্মখিনি দিয়াৰ ব্যৱস্থা কৰিবৰ কাৰণে ইতিমধ্যে নিৰ্দেশনা আহিছে। এইটোৱেই হ'ল ভিডিঅ'টোৰ মূল কথা। আকৌ এবাৰ কৈছোঁ যে আপোনালোকে এই ডকুমেণ্টছখিনি আপোনালোকে ফেচবুকৰ কুমাৰ বসন্ত আসাম নামৰ যিটো পেজ আছে সেই পেজটোত পাব। লগতে পেজটো আপোনালোকে লাইক আৰু ফ'ল' কৰিবলৈ নাপাহৰিব। আৰু এই ইউটিউবত যে আপোনালোকে চাই আছে কুমাৰ বসন্ত আসাম নামৰ চেনেলটো, সেইটো আপোনালোকে লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।